12 পৰা 18 মাহ বয়সৰ শিশুৰ বাবে নিৰামিষ বিধিৰ স্পোকেন টিউটোৰিয়েলটোলৈ স্বাগতম। এই টিউটোৰিয়েলটোত আমি কিছু পুষ্টিকৰ পদাৰ্থ প্ৰচুৰকৈ থকা নিৰামিষ বিধি বনাবলৈ শিকিম। শিশুসমূহ এবছৰ বয়সৰ পাছত ঘনকৈ বৃদ্ধি হয়। সিহঁতৰ পুষ্টিকৰ পদাৰ্থৰ প্ৰয়োজনীয়তা বৃদ্ধি হয় বয়সৰ সৈতে। এই প্ৰয়োজনীয়তাক পাবলৈ বিভিন্ন পুষ্টিকৰ পদাৰ্থৰ ঘনত্ব বেছিকৈ থকা খাদ্য দিব লাগে। সিহঁতক প্ৰতিদিনে প্ৰায় 1010 কিলো কেলৰিজ লাগে। শিশু এটাক লগা খাদ্যৰ পৰিমাণ নিৰ্ভৰ কৰে তাৰ এক্টিভিটি আৰু বৃদ্ধিৰ পেটাৰ্নৰ ওপৰত। পৰিপূৰক আহাৰৰ বিষয়ে অধিককৈ আন এটা টিউটোৰিয়েলত বৰ্ণনা কৰা হৈছে। অনুগ্ৰহ কৰি আমাৰ ৱেবছাইট চাব এই টিউটোৰিয়েলছৰ বাবে। এতিয়া আহক কিছু নিৰামিষ বিধিৰ প্ৰস্তুতকৰণক চাওঁ। আমাৰ প্ৰথম বিধিটো হৈছে বাৰ্ণিয়াৰ্ড মিলেটৰ উত্তাপম। এই বিধিটো বনাবলৈ আপোনাক লাগিব 2 চামুচ বাৰ্ণিয়াৰ্ড মিলেট, 1 চামুচ ব্লেক গ্ৰাম, 2 চামুচ গাজৰ ৰোকা, 4/1 অংশ কাটি লোৱা বিলাহী আৰু 3 চামুচ ভাজি লোৱা তিলৰ গুটি। মই এটা উত্তাপমৰ বাবে গুটিসমূহৰ 1.5 চামুচকৈ ব্যৱহাৰ কৰিম। এই বিধিটোৱে দুটা উত্তাপম বনাব। আপোনাক লগতে লাগিব অলপমান নিমখ আৰু 1 চামুচ ঘিউ। পদ্ধতি: বাৰ্ণিয়াৰ্ড মিলেট আৰু ব্লেক গ্ৰামক একেলগে ধুওক আৰু 8 ঘণ্টা ভিজাই ৰাখক। পাছত সিহঁতক খুন্দি এটা কোমল পাতল পেষ্ট কৰক। পেষ্টটো বেছি পনীয়া নকৰিব। ইয়াক বাতি এটাত থওক আৰু গৰম ঠাই এডোখৰত 7 বা 8 ঘণ্টা ৰাখক কিম্বনৰ বাবে। মিশ্ৰণটো কিম্বিত হলে গাজৰ, বিলাহী আৰু নিমখ দিয়ক। সকলোকে ভালকৈ মিহলাওক। এতিয়া পেন এখনত ঘিউ গৰম কৰক আৰু মিশ্ৰণটোৰ 1 চামুচ দিয়ক আৰু বহলাই দিয়ক। উত্তাপমটো অলপ সিজিলে ইয়াৰ ওপৰত 1.5 চামুচ তিলৰ গুটি দিয়ক। ঢাকনি এখন দিয়ক আৰু পুনৰ 3 বা 4 মিনিট ভাজক। বাৰ্ণিয়াৰ্ড মিলেটৰ উত্তাপম তৈয়াৰ হ'ল। যদি বাৰ্ণিয়াৰ্ড মিলেট নাপায়, আপুনি ফিংগাৰ মিলেট বা জোৱাৰ ব্যৱহাৰ কৰিব পাৰে। কোডো মিলেট বা লিটল মিলেট লগতে ব্যৱহাৰ কৰিব পাৰি। দ্বিতীয় বিধিটো হৈছে ফক্সটেল মিলেটৰ খিচৰি। এই বিধিটো বনাবলৈ আপোনাক লাগিব 1 চামুচ অংকুৰিত মগুমাহ, 2 চামুচ ফক্সটেল মিলেট, 1 চামুচ কাটি লোৱা পিঁয়াজ, 1 চামুচ কাটি লোৱা বিলাহী আৰু 2 বা 3 টুকুৰা ভালকৈ কাটি লোৱা ফুলকবিৰ ফুল। আপোনাক লগতে লাগিব আধা চামুচ ভঙা ক'লা জালুক, অকণমান হালধি পাউডাৰ, আধা চামুচ কেৰম গুটি, অকণমান নিমখ আৰু 1 চামুচ ঘিউ। প্ৰথমে মই গজালি ওলোৱাৰ পদ্ধতিটো কম। মগুমাহক ৰাতিটো ভিজাই ৰাখক। পিছদিনা চাকক আৰু মসৃণ কাপোৰ এখনত বান্ধক। ইয়াক গৰম ঠাইত 6 পৰা 8 ঘণ্টা থৈ দিয়ক বা গজালি নোলোৱালৈকে। এই অংকুৰিতক এফালে থওক পাছলৈ। একেদৰে ফক্সটেল মিলেটক ধুওক আৰু 8 পৰা 10 ঘণ্টা ভিজাই ৰাখক। প্ৰেছাৰ কুকাৰ এটাত ঘিউ গৰম কৰক। কেৰম গুটি দিয়ক আৰু কিছু মিনিট লৰাই থাকক। ইয়াত পিঁয়াজ দিয়ক আৰু পাতল সোণালী ৰঙৰ নোহোৱালৈকে লৰাই থাকক। পাছত ফুলকবি আৰু কাটি থোৱা বিলাহী দিয়ক। 2 বা 3 মিনিট লৰাই থাকক। ইয়াত ভিজোৱা ফক্সটেল মিলেট আৰু গজালি ওলোৱা মগুমাহ দিয়ক। ভালকৈ মিহলাওক। নিমখ, মছলা আৰু একাপ পানী দিয়ক। ইয়াক প্ৰেছাৰ কুকাৰত মধ্যম জুইত 3 বা 4টা চিটি মাৰক। প্ৰেছাৰ যাবলৈ দিয়ক আৰু খিচৰিখিনি বাতি এটাত থওক। ফক্সটেল মিলেটৰ খিচৰি তৈয়াৰ হ'ল। ফক্সটেল মিলেট নাথাকিলে আপুনি কোডো মিলেট বা লিটল মিলেট ব্যৱহাৰ কৰিব পাৰে। বাৰ্ণিয়াৰ্ড মিলেটো ব্যৱহাৰ কৰিব পাৰি। পাছৰ বিধিটো হৈছে মটৰমাহ আৰু পনীৰৰ কাটলেট। এই বিধিটো বনাবলৈ আপোনাক লাগিব আধা কাপ মটৰমাহ, আধা কাপ ভাঙি লোৱা পনীৰ, 1 চামুচ ভজা বেচন, 2 চামুচ ৰুকি লোৱা বিট আৰু 2 চামুচ ৰুকি লোৱা গাজৰ। আপোনাক লগতে লাগিব 4/1 চামুচ জিৰা পাউডাৰ, 4/1 চামুচ ধনিয়া পাউডাৰ
অকণমান নিমখ আৰু 1 চামুচ ঘিউ। পদ্ধতি: মটৰমাহখিনিক ষ্টিমাৰ এটা 6 পৰা 10 মিনিট ভাপত দিয়ক। মটৰমাহখিনিক ঠাণ্ডা হ'বলৈ দিয়ক। পনীৰ আৰু মটৰমাহখিনিক খুন্দি ডাঠ মিশ্ৰণ এটা কৰক। মিশ্ৰণটোক বাতি এটাত লওক। ইয়াত বেচন, বিট, গাজৰ, মছলা আৰু নিমখ দিয়ক। সকলোকে ভালকৈ মিহলাওক। মিশ্ৰণটোক ভগাওক আৰু 4টা কাটলেটছ বনাওক। পেন এখনত ঘিউ গৰম কৰক আৰু কাটলেটছক দুইফালে ভাজক, সিহঁত পাতল সোণালী ৰঙৰ নোহোৱালৈকে। মটৰমাহ আৰু পনীৰৰ কাটলেট তৈয়াৰ হ'ল। আমি চাব লগা চতুৰ্থ বিধিটো হৈছে মিশ্ৰিত গজালিৰ ভাজি। এই বিধিটো বনাবলৈ আপোনাক লাগিব 2 চামুচ গজালি ওলোৱা মগুমাহ, 2 চামুচ গজালি ওলোৱা মথবিন, 2 চামুচ গজালি ওলোৱা বুট, 1 চামুচ সতেজ ৰুকি লোৱা নাৰিকল, 4/1 অংশ কাটি লোৱা পিঁয়াজ আৰু 4/1 অংশ কাটি লোৱা বিলাহী। আপোনাক লগতে লাগিব 4/1 চামুচ জিৰা গুটি, আধা চামুচ হালধি পাউডাৰ, 4/1 চামুচ জিৰা পাউডাৰ, 4/1 চামুচ ধনিয়া গুটিৰ পাউডাৰ, অকণমান নিমখ আৰু 1 চামুচ ঘিউ। গজালি ওলোৱাৰ পদ্ধতিটোক এই টিউটৰিয়েলটোত আগতে বৰ্ণনা কৰা হৈছে। একেটা পদ্ধতিকে অনুসৰণ কৰক। মন কৰিব যে বিভিন্ন সামগ্ৰীয়ে বেলেগ সময় লয় গজালি ওলাবলৈ। গতিকে তিনিওবিধ বেলেগ বিন্সক পৃথককৈ ভিজাব। আহক আগবাঢ়ো। গজালিখিনিক প্ৰেছাৰ কুকাৰ এটাত 3টা চিটি মাৰক। ভাপ যাবলৈ দিয়ক আৰু তেতিয়া কুকাৰৰ ঢাকনিখন খোলক। পেন এখনত ঘিউ গৰম কৰক। জিৰা গুটি দিয়ক আৰু ভালকৈ লৰাই থাকক। এতিয়া পিঁয়াজ দিয়ক আৰু পাতল সোণালী ৰঙৰ নোহোৱালৈকে লৰাই থাকক। ইয়াত বিলাহী দিয়ক আৰু কোমল নোহোৱালৈকে ভাজক। ৰন্ধা গজালিখিনি নিমখ আৰু মছলা দিয়ক আৰু ইয়াক 5 মিনিট ৰান্ধক। শেষত নাৰিকল দিয়ক আৰু ভালকৈ মিহলাওক। মিশ্ৰিত গজালিৰ ভাজি তৈয়াৰ হ'ল। এই সকলো বিধিতে প্ৰচুৰকৈ থাকে প্ৰটিন, মেগনেছিয়াম, কেলছিয়াম আৰু ভাল চৰ্বিসমূহ। এই বিধিসমূহক শিশুৰ দৈনিক আহাৰত সংলগ্ন কৰক ভাল স্বাস্থ্যৰ বাবে। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।